প্ৰাণ সকলোকে স্বাগতম জনাইছো মোৰ এটা ভিডিঅ'লৈ। কি খবৰ আপোনালোকৰ? আশা কৰিছো সকলো ভালে আছে, ময়ো ভালে আছো। আৰু যোৱাকালি গৈছিলো মহামায়া মন্দিৰ, মহামায়া মন্দিৰৰ পৰা অলপ আগতে আহি পাইছো, আহি খুব ভাগৰি জুগৰি আছো। আমাৰ গাঁৱৰ কেইটামান দাদাই এনেকে খানা এটা এৰেঞ্জ কৰিছে আৰু সেই খানাটোলৈকে যাম এতিয়া। আৰু খানাটোত যাই ধুনীয়া খানা চানা খাওঁ আৰু ভাগৰি আছো অলপমান। আৰু এটা মিনি ব্লগৰ নিচিনাই আৰু ভিডিঅ'টো আপোনালোকে চাব। আজিৰ ব্লগটো মিনি ব্লগ, আপোনালোকে চাব, অকণমান ভিডিঅ'টো চাই আপোনালোকৰ বহুত বেছি ভাল লাগিব। আৰু আহিয়েই দেখিলোঁ ধুনীয়াকৈ হাঁহ কটা হৈ গ'ল, দুটা হাঁহ, পাতি হাঁহ আছিলে। তাৰপিছত দেখিছে নহয় হাঁহৰ পূৰা কালাৰ তেলাল হৈ আছে আৰু তেজাল হৈ আছে হাঁহকেইটা, দেখিছেনে? আৰু এতিয়া হ'ব ভাজি। আৰু এতিয়া চৰুত বহাই ধুনীয়াকৈ মাংস তাৰপিছত আলু এতিয়া পূৰা ধুনীয়াকৈ ভাজি আছে। অলপ পিছতেই আকৌ পানী দিব লাগিব, দেখিছেনে? সম্পূৰ্ণ জুইত বনাইছে আৰু দাদাকেইজনে খানাটো এৰেঞ্জ কৰিছে। আমাৰ গাঁৱৰে হয়, ওচৰৰে হয়, আৰু মোকো মাতিলে, মোৰ খানাটোত আহিলোঁ, সেইকাৰণে বহুত বেছি ভাল লাগিছে আৰু মোৰো খাং খোৱা লাগি আছিলে। হাঁহ আপোনালোকে কোনে কোনে হাঁহ ভাল পায় কমেণ্টত জনাবচোন। আৰু যদি হাঁহ ভাল পায় মানে জুইত বনাই খায়নে আৰু গেছত বনাই খায়? আৰু জুইত বনাই খালে মানে হাঁহৰ টেষ্টটো আৰু টেষ্ট আহে, মানে বেলেগ এটা সোৱাদ আহে হাঁহৰ। আৰু লগতে অলপমান আলু দিলে আৰু বেছি ভাল লাগে, কিন্তু বহুত আলু দিলেও ভাল নালাগে, অলপমান আলু দিলে খুব ধুনীয়া লাগে। আৰু এতিয়া অলপ অলপ ভাজি এতিয়া দি দিলে পানী, দেখিছেনে? এতিয়া গ্ৰেভিটো অলপ হৈছে, ইয়াৰ পিছত আৰু পানী দিব লাগিব, দেখিছেনে? মাংসৰ কালাৰ কিমান ধুনীয়া হৈছে চাওক। আৰু তেলো মানে বহুত বেছি তেল দিয়া নাই, অলপ মানে মিনিমাম তেল দিয়া গৈছে। আৰু তেল দিয়া পিছত হাঁহকেইটাৰ বহুত তেল আছিলে আৰু সেইকাৰণে হাঁহৰ তেলতে ধুনীয়াকৈ আৰু হৈ আছে, এতিয়া উতলি আছে। ইয়াৰ পিছত অলপ দেৰিকৈ খাব পৰা হ'ব। আৰু এতিয়া পানী চানী দি থকা গৈছে বহুতকেইটা, আমি দাদা তাৰপিছত ভাইটি এনেকৈ গোটেইকেইটা বহিছোঁ, বহি জুই পুৱাই আছোঁ আৰু লগতে মাংস বনাই আছে দাদা এজনে। আৰু চব হৈ গ'ল মাংস, মাংসৰ গ্ৰেভি দেখিছেনে? এতিয়া মাংস বাতিত সজাই আছে, ধুনীয়া গৰম গৰম হাঁহৰ মাংস খাব লাগিব। খুব মানে একদম এক্সাইটেড হৈছোঁ খাবলৈ, ভোকো লাগি আছে আৰু জলদি জলদি খাব লাগে, মানে সেয়া কথা আৰু, বেলেগ একো নাই খোৱাতে আগত মানে। আৰু দেখিছেনে হাঁহৰ এই কালাৰ, আৰু ধুনীয়াকৈ বাতিত কমপ্লিট সজোৱা হৈ গ'ল হাঁহ। আৰু বহুতকেইটা বাতি কৰিব লাগিব, বহুতকেইটা মানুহ আছে যিহেতু। আৰু এতিয়া দাদাহঁত আৰু এই ভাইটিহঁতে পূৰা খাব আৰম্ভণি কৰিলে, দেখিছে নহয়? আৰু মই অলপ লাহেকৈ খাম আৰু খাই ভিডিঅ'টো সামৰিব লাগিব। এটা মিনি ব্লগ, আমাৰ গাঁৱৰে গোটেইকেইটাই লগ হৈ খানা এটা খাইছোঁ। দাদাকেইটাই এৰেঞ্জ কৰিছে বাৰু, মই এৰেঞ্জ কৰা নাই। আৰু এইটো এটা গাঁৱৰ সম্পূৰ্ণ মিনি ব্লগ, আপোনালোকৰ চাই বহুত বেছি ভাল লাগে। আৰু যদি আপোনালোক গাঁৱত থাকে তেতিয়াহ'লে এই পৰিৱেশটো আপোনালোকে সকলোৱে পাইছে, ধুনীয়াকৈ খানাটো জুইত বনাই বাহিৰত একেলগে খোৱাৰ আমেজটো সুকীয়া। আৰু মিনি ব্লগটো এইখিনিতে সামৰিছোঁ, আপোনালোকৰ চাই কেনেকুৱা লাগিলে কমেণ্টত জনাবচোন।